नमस्कार आपोनाल सकलोके स्वागतम जनाइछो मोर यूट्यूब चेनेललै। मैं आज बनाबले गई आसो पनीर मसला ग्रेवी और मसला ग्रेवीर कारण मैं लैस बिलाही जलकिया आदा नहरु पियाज एखिनिये इखिनि मैं मिक्सित ग्राइंड कर लम और पनीर लैसो एया पनीर मैं घरते बनाइछो घरते बनवा पनीर जेहेतु आमार घरत गोरु गाहिर आसे সেইকাৰণে মই ঘৰতে বনাই ললোঁ কিন্তু বহুত সফট হৈছে আৰু এয়া কেৰাহীত মই পনীৰখিনি অকণমান লাহে লাহে ওলট পালট কৰি ভাজি ল'ম। আজি বহুত বেছি সফট হৈ গ'ল পনীৰখিনি কিয় নাজানো আপোনালোকে জানে যদি ক'বচোন। আৰু এতিয়া দি দিম জলকীয়া গুড়ি কাশ্মীৰী লাল মিৰ্চ মই ইউজ কৰিছোঁ মাত্ৰ কালাৰটোৰ কাৰণে আৰু ইয়াতে অকণমান সময় এনেকৈ লৰাই চৰাই আমি ভাজি লওঁ বেছি ৰঙচুৱা বেছি কাঢ়া নকৰোঁ আৰু ইয়াতে অকণমান সামান্য নিমখ ছটিয়াই দিছোঁ মই পনীৰখিনিত মিক্স হ'বলৈ। এতিয়া পনীৰখিনি আমি এখন পাত্ৰত উঠাই ল'ম আৰু সেই একেটা কেৰাহীতে গ্ৰেভিখিনি দি দিম। গ্ৰেভিখিনি দি আমি লৰাই চৰাই ভালদৰে ভাজি ল'ম। এয়া দেখিছেনে কি ধুনীয়া গ্ৰেভিখিনি ওপৰত তেল বিৰিঙিছে আৰু এতিয়া ফ্লেমটো অকণমান মই ল' কৰি দিছোঁ কাৰণ ওপৰলৈ চিটিকি আহে তেতিয়া অসুবিধা হয়। গ্ৰেভি বনালে এনেও ওপৰলৈ বেছিকৈ চিটিকি আহে। এইবাৰ আমি ইয়াতে এড কৰিম নিমখ। গোটেই গ্ৰেভিখনত যিমানখিনি নিমখৰ প্ৰয়োজন হয় সিমানখিনি আমি ইউজ কৰিম একেলগে। আৰু ইয়াত দিম হালধি আৰু এড কৰিম জিৰা গুড়ি আৰু এতিয়া আমি এড কৰিম চয়া চচ অকণমান হাফ চামুচ চয়া চচ এড কৰিছোঁ আৰু গোটেইখিনি আমি লৰাই লৰাই ভাজি থাকিম। মই মাজতে স্কিপ কৰি দিলোঁ কাৰণ ইমান দেখুৱাই থাকিলে ভিডিঅ'টো দীঘলীয়া হৈ যায়। আকৌ সামান্য মই কাশ্মীৰী লাল মিৰ্চ দিছোঁ ইয়াৰ গ্ৰেভিখিনি ধুনীয়াকৈ ভজা গৈছে ওপৰত তেল বিৰিঙি উঠিছে। এতিয়া আমি ঢাকনি লগাই দিম আৰু ঢাকনি 10 মিনিট লগোৱাৰ পিছত এয়া চব পনীৰখিনি মই দি পানী দি ঢাকনি লগাই দিছিলোঁ 10 মিনিটৰ বাবে আৰু 10 মিনিট পাছত মই কম জুইত ঢাকনি যিহেতু লগাইছিলোঁ সেইকাৰণে 10 মিনিট লাগিছে। যদি বেছিকৈ ফ্লেমটো দিয়া থাকে তেতিয়াহ'লে বেছি সময় নালাগে কাৰণ গ্ৰেভিত ইমান সিজিবলগীয়া নাথাকেই। এয়া চাওক আমাৰ গ্ৰেভিখন কি ধুনীয়া হৈছে বা আমি আৰু লৰাই দিম আৰু এয়া হৈ গ'ল আমাৰ গ্ৰেভি। এয়া মই বাতিত লৈ দেখুৱাইছোঁ আপোনালোকক। আজিৰ ভিডিঅ'টো আপোনালোকে কেনে পালে মোক কমেণ্ট কৰি নিশ্চয় জনাব আৰু মোক আপোনালোকৰ ছাপোৰ্ট বহুত প্ৰয়োজন। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ আপোনালোকে ভিডিঅ'টো চাই গুচি গ'লে ছাবস্ক্ৰাইব নকৰিলে মই উঠা কেনেকৈ পাম। আপোনালোকৰ উঠা মোৰ বাবে বহুত প্ৰয়োজন গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু